हेलो नमस्कार हिरकजी दास অসম চেনেল আপোনাক স্বাগতম জনাইছোঁ। বুলি আমি খানা খাইছোঁ আমি সকলোৱে একেলগে মিলি পেলাই কিহেৰি এই ব্ৰইলাৰ আছে লগতে হাঁহো আছে দুটা আজি 1 জানুৱাৰী হয়। মই বৰ্তমান খানা খাই উঠিলোঁ। বৰ্তমান আমাৰ কাষতে হেৰি খানা খাব দেখাব নোৱাৰিলোঁ। বৰ্তমান মোবাইলটো যিহেতু ভাত খাব লাগে না, এইটো মানে দেখাব নোৱাৰিলোঁ। বৰ্তমান মই বাকীখিনি দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব। এয়া খানা খাই উঠি কিনে বৰ্তমান গান মাৰি আছে। আমাৰ যিসকল লোক আছিল লগত গান মাৰি আছে। আপোনালোকে খানা খালে নেকি আজি জানুৱাৰীত? যদি খাইছে, ক'ত খাইছে এইটো কমেণ্টত জনাব। বৰ্তমান আমি খানা খাই উঠিলোঁ। খানা খাই উঠি কিনে বৰ্তমান আমাৰ এই বাচন বৰ্তন ভাত ৰৈ গ'ল, দালি ৰৈ গ'ল, চব ৰৈ গৈছে। মাংস ৰোৱা নাই, মাংসটো নৰয়, মাংস দিছে। এতিয়া যি নহওক আমি তামচা ফূৰ্তি কৰি আছোঁ। আজি 1 জানুৱাৰী। 1 জানুৱাৰীত তাৰমানে ফূৰ্তি কৰি আছোঁ। গধূলি সকলোৱে ফূৰ্তি কৰি আছোঁ, দেখাই দি আছোঁ। এই ফূৰ্তি কৰি আছে, পুৰা গান বাজনা বজাই কিনে একদম মাংস ৰোৱা নাই, মাংস কমপ্লিট খাই গ'ল। মাংসৰ হাৰা ৰৈ গৈছে, উপায় নাই, কিন্তু বাকী চব খাইছে। পিছে আপোনালোকে কিহেৰি মাংস, হাঁহৰে খালে নে, খাহীৰে খালে নে, ছাগলীৰে খালে নে ব্ৰইলাৰে খালে, আপোনালোকে কমেণ্টত জনাই দিব হা। আৰু ক'ত খানাটো খাব গৈছিল সেইটো ক'ব। আজি 1 জানুৱাৰী না, এই ৰহণু বাকাল পেলাই বেছি উপায় নাই। এইবিলাক ৰহণু বাকাল উপায় নাই আৰু কি কৰিবি। এইটো গান অলপমান দেখুৱাই দিছোঁ আপোনালোকক। গানটো আমাৰ লগত মনোৰঞ্জন পাৰ্টি আছে, আপোনালোক দেখুৱাইছোঁ গান মাৰি আছোঁ। ৰঙালীৰে চেনেহতে ফাকু খেলি নাচে বগিলে হাত বাউলি অসমীৰে চোতালতে ৰঙালীৰে চেনেহতে প্ৰত্যেক বছৰতে জানুৱাৰী মাহত আমি এনেকৈ খানা খাওঁ। সকলোৱে খানা খাই এনেকৈ এনজয় কৰোঁ। আপোনালোক দেখুৱাই আছোঁ, গান মাৰি আছে। আপোনালোক দেখুৱাই দিলোঁ, এনেকে এনজয় কৰি আছে আমাৰ সকলোৱে। এতিয়া কি কৰিম আৰু, আপোনালোকে কেনেকুৱা এনজয় কৰিছে কমেণ্টত জনাব। হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। নতুন বছৰৰ সকলোকে শুভেচ্ছা জনালোঁ। আৰু সকলোৰে জীৱনটো যেন সুখত যায়। এই 2023 বছৰটো নতুন বছৰৰ শুভেচ্ছা। হেল্ল' গাইজ, দিনত খানা খালোঁ আজি 1 জানুৱাৰী বুলি। খানা খাই এইকাৰণে এতিয়া ৰাতি বৰ্তমান পানী লগা জ্বৰ, মাথাৰ বিষ, কি হ'বা একদম কমপ্লিট জ্বৰ, পানী লগা, মাথাৰ বিষ। যি কি নহওক, ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা যাচিলোঁ আপোনালোকক। আৰু লগতে ভগৱানে সকলোকে কুশলে ৰাখক, ভালকৈ ৰাখক। হেপী নিউ ইয়াৰ।